সাবস্ক্রাইব কৰক জনটেক চেনেলক আৰু লেটেষ্ট টেকনলজি ৰিলেটেড ভিডিঅ' চাবলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই জনে মোৰ আন এটি ভিডিঅ'ত। আজি আপোনালোকক ক'ম যে আপোনালোকৰ দৰ্পণ পৰ্টেলৰ বিষয়ে। দৰ্পণ পৰ্টেলত আপোনালোকৰ যিসকলে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰা নাই, মেৰিট লিষ্ট এতিয়ালৈকে বাহিৰ হৈ গ'ল, তেওঁলোকৰ কাৰণে বহুতে ভাল খবৰ। আৰু যিসকলে এতিয়ালৈকে ৱেটিং লিষ্টত আছে, তেওঁলোকে ছিট পোৱা নাই কোনো কলেজত এডমিশ্যন ল'বৰ কাৰণে, তেওঁলোকৰ বাবে ভাল খবৰ আহিছে এটা। যে কি ভাল খবৰ ফ্ৰেণ্ডছ, আপোনালোকৰ কাৰণে এটা বহুতে ডাঙৰ খবৰ আহিছে যে আপোনালোকক মই জনাব গৈ আছোঁ। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, দেন জেটি নামৰ কাষৰ ৰঙা চুবুলি ক্লিক কৰি এতিয়া ছাবস্ক্ৰাইব কৰি থওক আপোনালোকে মোৰ চেনেলটো আগলৈ এনেকুৱা ধৰণৰ ন'টিফিকেশ্যনবোৰ পাবলৈ। চ' ফ্ৰেণ্ডছ, দৰ্পণ পৰ্টেলত ফাৰ্ষ্টতে কৈছে যে 1-5 তাৰিখৰ ভিতৰত যিসমূহ মেৰিট লিষ্টসমূহ কলেজত দিয়া হৈছে আৰু এই সম্বন্ধে মই ভিডিঅ' বনাইছোঁ, আপোনালোকে চাইছে। আৰু 6 আৰু 7 তাৰিখৰ ভিতৰত যিসকল ৱেটিং লিষ্টত আছিল সেইসমূহৰ মোবাইলে মেছেজ সহকাৰে গৈছে বা সিহঁতে গম পাইছে যে পাব্লিছ কৰি দিছে যে মেৰিট লিষ্টখন। আৰু 6-7 তাৰিখে কনফাৰ্মেশ্যন, যিখিনি মানে কনফাৰ্মেশ্যন হ'ব যে মেৰিট লিষ্টত ছিট পালে তেওঁলোকে এডমিশ্যন হ'ব ন, 6-7 তাৰিখৰ পৰা সিহঁতৰ আৰম্ভ হৈছে। আৰু 6 আৰু 7 তাৰিখৰ ভিতৰত ৱেটিং লিষ্টৰখিনিও গম পাইছে যে সেইসকল ল'ৰা ছোৱালীয়ে এডমিশ্যন ল'ব পাৰিব। আৰু আপোনালোকক মই এটা ভিডিঅ' বনাই কৈছিলোঁ যে 8-12 তাৰিখৰ ভিতৰত আপোনালোকৰ যি এডমিশ্যনৰ প্ৰচেছ সেইটো ক্লিয়াৰ কৰিব লাগিব। 8-12 তাৰিখৰ ভিতৰত আপোনালোকে সেইটো ক্লিয়াৰ কৰিব লাগিব। আপোনালোকে যিখন কলেজত এডমিশ্যন ল'ম বুলি ভাবিছে আৰু এতিয়ালৈকে আপোনালোকে এডমিশ্যন লোৱা নাই, যদি তেন্তে সোনকাল কৰক, 8-12 তাৰিখৰ ভিতৰত আপোনালোকৰ 5খনৰ যিকোনো এখনত এডমিশ্যন লওক। আপোনালোকে 5খনতে পঢ়িব নোৱাৰে, যিকোনো এখনত পঢ়িব লাগিব। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ সমস্যাসমূহ যদি কিবা আছে তেন্তে আপোনালোকে মোক জনাব পাৰে কমেণ্ট ছেকশ্যনত। আৰু আপোনালোকক মই এটা ভাল খবৰটো কি আছিলে আপোনালোকক সেইটো কওঁ, যে ইয়াত লিখিছে পৰ্টেল মে বি ৰেছপন্স চুন ফৰ দ্য কেণ্ডিডেটছ অফ দ্য ফলোয়িং কেটাগৰিজ। এ, হু ডাজ নট গেট এডমিশ্যন ইন এনি ইনষ্টিটিউট দে হেভ এপ্লাইড, হু হেভ নট ইয়েট। তাৰমানে ফ্ৰেণ্ডছ কৈছে কি, আপোনালোকে যদি দৰ্পণ পৰ্টেলত এপ্লাই কৰিছে দেন আপোনালোকে বা আপোনালোকৰ মেৰিট লিষ্ট এতিয়ালৈকে অহা নাই, দেন আপোনালোকৰ কাৰণে এটা বহুত সুখবৰ যে আপোনালোকক দৰ্পণ পৰ্টেলে আৰু এটা সুবিধা দিব। আপোনালোকক এখন নটিচ যোগে তেওঁলোকে জনাব যে আপোনালোকে কৰিব লাগিব কি। আচলতে ইয়াত দৰ্পণ পৰ্টেলৰ যিটো আপোনালোকে ৱেবছাইটত darpan.assec.online.in আপোনালোকে এইটোত আহিলে আপোনালোকৰ ধুনীয়াকৈ তলত দেখা পাব এনেকৈ যে মই যিখিনি পঢ়িলোঁ এই নম্বৰত যে হু ডাজ নট গেট এডমিশ্যন এনি ইনষ্টিটিউট দে হেভ এপ্লাইড। আপোনালোকে যদি দৰ্পণ পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই আপোনালোকে যদি এপ্লাই কৰিছিলে দেন আপোনালোকে মেৰিট লিষ্টত আপোনালোকৰ নাম নাহিলে, দেন আপোনালোকে কি কৰিব, সেই সম্বন্ধে আপোনালোকৰ এটা দৰ্পণ পৰ্টেলত অতি সোনকালে ন'টিফিকেশ্যন আহিব। আৰু তাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি থওক, যদি ছাবস্ক্ৰাইব কৰি থোৱা নাই আপোনালোকক ন'টিফিকেশ্যন কি ক'ব আৰু আপোনালোকক কেনেকৈ এডমিশ্যনৰ প্ৰচেছটো আগবাঢ়িব ক'ব সেই সম্বন্ধে আপোনালোকক মই জনাম। তাৰপিছত কৈছে হু হেভ নট ইয়েট এপ্লাইড ইন এনি ইনষ্টিটিউট। দৰ্পণত ঠিকে ৰেজিষ্ট্ৰেশ্যন কৰিছে, ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই কি কৰিছে, কোনো এডমিশ্যনৰ কাৰণে মানে কলেজত এপ্লাই কৰা নাই। যি 5খন কলেজত এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব দিছিল সেইটো আমি কৰা নহ'ল, দেন আমাৰ কি হ'ব, দেন আমাৰ দৰ্পণে এটা আমাক সকাহ দিছে যে আমি এতিয়ালৈকে কোনো ডিচিশ্যন লোৱা নাই, মানে এছেকে এতিয়ালৈকে কোনো ডিচিশ্যন লোৱা নাই যে কি কৰিব, অতি সোনকালে এখন ন'টিফিকেশ্যন দিব, সেই ন'টিফিকেশ্যন লিখা থাকিব যে কি কৰিব। তাৰপিছত দিছে হু হেভ নট ৰেজিষ্ট্ৰেড ইন দৰ্পণ ইয়েট। আপোনালোকে যদি এতিয়ালৈকে দৰ্পণত ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেন্তে আপোনালোকে কি কৰিব, আপোনালোকৰ ভৱিষ্যতটো কি হ'ব, সেই সম্বন্ধে মানে গোটেইখিনি মিলি পেলাই দৰ্পণে ভাবি চিন্তি পেলাই আপোনালোকক ক'ব যে আপোনালোকে কৰিব লাগিব কি। আৰু সেই সম্পৰ্কে আপোনালোকক A to Z মই নিউজ দিম। আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে যোনটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' ফ্ৰেণ্ডছ, আপোনালোকক এতিয়া মই কৈ আছোঁ যে বৰ্ণৰ কলেজ চৰ্বুকৰ কথা, বৰ্ণৰ কলেজ চৰ্বুকত জাননী সহকাৰে দিছে যে ইয়াৰ দ্বাৰা বৰ্ণগৰ মহাবিদ্যালয় উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিক নামভৰ্তিৰ দ্বাৰা ইতিমধ্যে দৰ্পণ পৰ্টেলৰ জৰিয়তে আবেদন কৰা ছাত্ৰ ছাত্ৰীসকলৰ গ্ৰেটাৰ জনোৱা হয় যে তাৰমানে যিসকলে দৰ্পণ পৰ্টেলত নামভৰ্তিৰ কাৰণে মানে বৰ্ণগৰ কলেজখন ছিলেকশ্যন কৰিছে তেওঁলোকৰ জাননী দিছে যে নামভৰ্তি বাছনি তালিকা, ছিলেকশ্যনৰ তথ্য, অপেক্ষা তালিকা, ৱেটিং লিষ্ট, অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ দৰ্পণ পৰ্টেল www.darpan.assec.online.in 6 ছেপ্টেম্বৰ 2021 তাৰিখে পুৱা 11 বজাত উপলব্ধ হ'ব। তাৰমানে আপোনালোকৰ 6 ছেপ্টেম্বৰত উপলব্ধ অলৰেডি হৈ গৈছে। তাৰপিছত যে নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ বাছনি সম্পৰ্কীয়
তথ্য তেওঁলোকৰ পঞ্জীয়ন কৰা মোবাইল নম্বৰত এছ এম এছৰ জৰিয়তে লাভ কৰিব। তাৰ মানে ইয়াত এইটোৱে কৈছে যে আপোনালোকে যদি ছিলেকশ্যন হয় তেন্তে আপোনালোকৰ যিটো পঞ্জীয়ন কৰা মোবাইল নম্বৰ আছিল ন, মই আগৰ ভিডিঅ'বোৰতো কৈছোঁ আপোনালোকক যে আপোনালোকৰ নম্বৰটো ফোন নম্বৰটো ভালকৈ দিব, তাত আপোনালোকৰ মেছেজ আহিব, বহুত কিবা কিবি আহিব। তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকক ইয়াক তিনি নম্বৰত কৈছে যে বাছনি তালিকাত নামভুক্ত হোৱা অন্তৰ্ভুক্ত ছাত্ৰ ছাত্ৰীসকলে ছয় ছেপ্টেম্বৰৰ পুৱা এঘাৰ বজাৰ পৰা 7 ছেপ্টেম্বৰৰ ৰাতি 11 বজাৰ ভিতৰত তেওঁলোকৰ দৰ্পণ লগ ইন আই ডি ব্যৱহাৰ কৰি নিজৰ পচন্দ অনুসৰি যিকোনো এখন শিক্ষানুষ্ঠানত নিৰ্বাচন কৰিব পাৰিব। আপোনালোকক কৈছোঁ এই পাঁচখন আপোনালোকে ছিলেকশ্যন কৰিব পাৰিব, কিন্তু যিকোনো এখনতে এডমিশ্যন ল'ব লাগিব। প্ৰাৰ্থীসকলে পচন্দৰ শিক্ষানুষ্ঠানখন এবাৰ নিৰ্বাচন কৰাৰ পাছত কোনো পৰিস্থিতিতে শিক্ষানুষ্ঠানৰ নাম সলনি বা আন এখন শিক্ষানুষ্ঠান নিৰ্বাচন কৰিব নোৱাৰিব। চ' ফ্ৰেণ্ডছ, ইয়াত ষ্ট্ৰিক্টলি দিছে আপোনালোকে একবাৰ নিৰ্বাচন কৰাৰ পিছত আপোনালোকে আৰু দ্বিতীয়বাৰৰ কাৰণে নিৰ্বাচন কৰিব নোৱাৰে। চ' ফ্ৰেণ্ডছ, বুজি পাইছে যে মই কি কৈছোঁ, যে আপোনালোকে ধৰা হ'ল আপোনালোকে এডমিশ্যন ল'লে যে মই বনৰ কলেজ বা বিবৰুৱা কলেজ বা গুৱাহাটী কটন কলেজত এবাৰ এডমিশ্যন কৰিলোঁ, দেন মই আৰু চেঞ্জ কৰিব নোৱাৰোঁ, আৰু সেইটো এডমিশ্যন হৈ গ'ল, মানে বুজি পাইছে ফ্ৰেণ্ডছ, দৰ্পণ আই ডিত আপোনালোকে একবাৰ ছিলেক্ট কৰি দিলে আপোনালোকৰ হৈ যাব। আৰু তাৰপিছত যে বাছনি হোৱা ছাত্ৰ ছাত্ৰীসকলে 8 ছেপ্টেম্বৰৰ পৰা 12 ছেপ্টেম্বৰৰ ভিতৰত তেওঁলোকে নিৰ্বাচন কৰা শিক্ষানুষ্ঠানত নামভৰ্তি লগ কৰিব লাগিব। আপোনালোকক মই প্ৰথমে ক'লোঁ যে 8 ছেপ্টেম্বৰৰ পৰা 12 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকৰ যিখন শিক্ষানুষ্ঠানত আপোনালোকে এডমিশ্যন ল'ম বুলি ভাবি আছে সেইসকল লোকে দেই, যিসকল মেৰিট লিষ্টত ইতিমধ্যে তেওঁলোকৰ নাম আহি গৈছে, মেৰিট লিষ্টত অহাসকলৰ আৰু ৱেটিং লিষ্টত অহাসকলতো এতিয়ালৈকে কোনো এতিয়ালৈকে ন'টিফিকেশ্যন ওলোৱা নাই যে দৰ্পণ পৰ্টেলে কি কৰিব। দৰ্পণ পৰ্টেলে ন'টিফিকেশ্যনটো ৰিচেণ্টলি জাৰি কৰিব, কি ন'টিফিকেশ্যন জাৰি কৰে সেই সম্বন্ধে আপোনালোকক মই জনাম, এ টু জেড জনাম। আৰু আপোনালোকে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে যেতিয়া মই কাষৰ ৰং আছে বুলি ক্লিক কৰি এতিয়া ছাবস্ক্ৰাইব কৰি থওক দেই, আপোনালোকে ন'টিফিকেশ্যনবোৰ পাই থাকিবলৈ। আৰু ইয়াত কৈছে যে ফ্ৰেণ্ডছ, 5 নম্বৰত বাছনি হোৱা ছাত্ৰ ছাত্ৰীসকলে নিৰ্দিষ্ট সময়ৰ ভিতৰত নামভৰ্তি নকৰাৰ বাবে যিকোনো যে ইয়াত কৈছে যে কোনো মানে অসমৰ যদি অসম খালী হোৱা আসন যিকোনো কলেজত চব কলেজতে এইটোৱে নিয়ম কৰিব যে 5 নম্বৰত আপোনালোকক ভালকৈ লিখি দিছে বাছনি হোৱা ছাত্ৰ ছাত্ৰীসকলে নিৰ্দিষ্ট সময়ৰ ভিতৰত নামভৰ্তি যদি নকৰে দেন আসনখন খালী হ'ব। আসনখন খালী হোৱাৰ ফলত ফ্ৰেণ্ডছ যিসকল ৱেটিং লিষ্টত ল'ৰা ছোৱালী আছে ন, আপোনালোকৰ ছিটটো তেওঁলোকে পাই যাব। তাৰমানে কৈছে যে নামভৰ্তিৰ বিবেচনা কৰা হ'ব বা আপোনালোকক সেইটোখন কলেজৰ পৰা আপোনালোকক আঁতৰাই দিয়া হ'ব, আপোনালোকে যদি এডমিশ্যন নকৰে দেন ৱেটিং লিষ্টত ল'ৰা ছোৱালীখিনিক চান্স দিব লাগিব, দেন আপোনালোকৰ এডমিশ্যন যেতিয়া প্ৰচেছটো হৈ যাব দেন ৱেটিং লিষ্টৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে টেনশ্যন ল'ব নালাগে, তেওঁলোকক এডমিশ্যন পাব, তেওঁলোকৰ মানে কি হ'ব ছিষ্টেম ৱাইজ আহিব, তেওঁলোকে এডমিশ্যন নল'লে আপোনালোকে পাই যাব। চ' ফ্ৰেণ্ডছ, সকলোৱেতো এখন কলেজতে এডমিশ্যন ল'লে, 5খনকৈ ছিলেকশ্যন কৰিব দিছিলে। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু এতিয়ালৈকে যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি থওক। আজিলৈ আহিছোঁ, গুড বাই, যোৱাই অসম।